ইংৰাজীত এটা কথা আছে মৰ্নিং শ্বুজ দ্য ডে বুলি, ৰাতিপুৱাটো চাই পেলাই আপুনি দিনটোৰ কথা ক'ব পাৰে। নৰেন্দ্ৰ মোদীয়ে বহুত স্ক্ৰুটনি কৰাৰ পাছত 370 বুলি কৈছে। তৃতীয়বাৰৰ কাৰণে ভাৰতৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী হ'ব। ৰাম মন্দিৰ আৰ্টিকল 370 তিনি তালাকতকৈও ডাঙৰ ডাঙৰ কিছুমান ঐতিহাসিক সিদ্ধান্ত ল'বলৈ সক্ষম হ'ব। অসমতো আপোনাৰ, মই আপোনালোকক কৈছোঁ, অসমত মইতো আজিৰ ডেটত ইমান উৎসাহিত যে মই 13টালৈকে গুচি যাব পাৰোঁ। ধুবুৰী ছিটটো মই বাদ দিছোঁ, ইভিন করিমগঞ্জের সিটটো আজির ডেটত আমি চিন্তা চর্চা করে আছো। যদি ভাল আমি কর্নার পাই যাও আমি গল দি দিম। ইমান বছর এক্সপিরিয়েন্স মই কৈছো, কংগ্রেসের পৰা টিকেট বিচার আবেদন করা মানুষ নাইকিয়া হব 26-ত। ইংরেজিত একটা কথা আছে মর্নিং শ্বুজ দ্য ডে বলে, যে দিনটো চাই ৰাতিপুৱাটো চাই পেলাই আপুনি দিনটো কথা ক'ব পাৰে। আজি নৰেন্দ্ৰ মোদীৰ নিচিনা এজন বিশ্ববৰ্ণ নেতাৰ মুখত আজি এই গোটেই কথাটো এটা সাংঘাতিক ধৰণৰ এটা ষ্টেটমেণ্ট বুলি আমি ক'ব পাৰোঁ। কাৰণ আমি কেতিয়াবা এনেকুৱা কোৱা কথা নৰেন্দ্ৰ মোদীৰ মুখত, নৰেন্দ্ৰ মোদীয়ে কমচেকম 7 বাৰ স্ক্ৰিনিং কৰাৰ পাছত আৰু পাৰ্লিয়ামেণ্টত তেখেতৰ ষ্টেটমেণ্টত ভাষণত তেখেতে কৈছে যে 370। আৰু মইতো আপোনালোকক এটা কথা কৈছোঁ, ইয়াতকৈ মই আৰু আগবাঢ়ি গৈ আৰু 5টা 10টা ছিট বাঢ়িব। নৰেন্দ্ৰ মোদীয়ে বহুত স্ক্ৰুটনি কৰাৰ পাছত 370 বুলি কৈছে, আৰু এইটো প্ৰমাণিত হ'ব আৰু 400 পাৰ হ'ব NDAৰ। তাৰ মেইন কাৰণ হ'ল কথা হ'ল কি, আমাৰ আজি দেশত ডেভেলপমেণ্ট কি হৈছে, হোৱাট ইজ দ্য ফিলিং অফ দ্য পিপল অফ কাণ্ট্ৰি, দেশৰ মানুহৰ আজি কি ফিলিংছ হৈছে, আজি কেনেকৈ মহিলাসকলে আজিকে গেছ পোৱা হৈছে, প্লাষ্টিকৰ গেছ ইমান পৰ্যন্ত চিন্তা কৰা হৈছে যে গেছৰ চিলিণ্ডাৰটো তলৰ পৰা ওপৰলৈ উঠাই নিবৰ কাৰণে, গধুৰৰ কাৰণে এটা মতা মানুহৰ দৰকাৰ হয় ওপৰ নিবৰ কাৰণে, সেইকাৰণে প্লাষ্টিকৰ চিলিণ্ডাৰ দিয়াৰ ব্যৱস্থা পৰ্যন্ত নৰেন্দ্ৰ মোদীয়ে চিন্তা চৰ্চা কৰিলে মহিলাসকলৰ কাৰণে, যুৱকসকলৰ কাৰণে। আৰু মই এই কথাটোৱে আপোনালোকক প্ৰমাণ কৰিছে যে তৃতীয়বাৰৰ কাৰণে ভাৰতৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী হ'ব, আৰু আগন্তুক দিনত এই ইতিহাস 5 বছৰ তেখেতৰ, যে 24ৰ পৰা 29ৰ ভিতৰত বহুতকেইটা ঐতিহাসিক ৰাম মন্দিৰ আৰ্টিকল 370 তিনি তালাকতকৈও ডাঙৰ ডাঙৰ কিছুমান ঐতিহাসিক সিদ্ধান্ত ল'বলৈ সক্ষম হ'ব। অসমতো আপোনাৰ, মই আপোনালোকক কৈছোঁ, অসমত মইতো আজিৰ ডেটত ইমান উৎসাহিত যে মই 13টালৈকে গুচি যাব পাৰোঁ। এতিয়া 12টাটো হ'বই, আমাৰ ধুবুৰী ছিটটো মই বাদ দিছোঁ, ধুবুৰী ছিটটো মই বাদ দিছোঁ, ইভিন করিমগঞ্জের সিটটো আজির ডেটত আমি চিন্তা চর্চা করে আছো। যদি ভাল আমি কর্নার পাই যাও আমি গল দি দিম। 24-24ত এই আরম্ভ স্লোপটো এতিয়াৰ পৰা মেইনটেইন হল, 24ত নহয়, এই প্রধানমন্ত্রী যে আহিলে গুৱাহাটীলে, এই প্রধানমন্ত্রী অহাৰ পাছৰ পৰাই এই গেলপিংটো আমাৰ আৰম্ভ হৈ গ'ল। 26ৰ কথা আপোনালোকে, 26ত কংগ্রেসৰ টিকেট কাবাক কৈ ক'ব লাগিব যে মই টিকেটো দিছোঁ আৰু লগত তোমাক অকণমান ইলেকশ্যন খেলিবলৈ মাননি এটাও দিছোঁ, এনেকুৱা এটা অৱস্থা কংগ্ৰেছৰ হ'ব বুলি মই এটা, ইমান বছৰ এক্সপিৰিয়েঞ্চ মই কৈছোঁ, কংগ্ৰেছৰ পৰা টিকেট বিচাৰ আবেদন কৰা মানুহ নাইকিয়া হ'ব 26ত।